গুৱাহাটীত ভয়ংকৰ পথ দুৰ্ঘটনা, তীব্ৰবেগী বাহনে মহতিয়াই নিলে এজন লোকক। গণেশগুৰি উৰণীয়া সেতুৰ তলত সংঘটিত হয় এই দুৰ্ঘটনা। এখন তীব্ৰবেগী বাহনে মহতিয়াই নিলে এজন লোকক। দুৰ্ঘটনাত তেতিয়াতে মৃত্যু হয় লোকজনৰ। নিশা প্ৰায় 2 বজাত সংঘটিত হয় এই পথ দুৰ্ঘটনা। লোকজনৰ নাম আৰু পৰিচয় জানিব পৰা হোৱা নাই। বিশ্বকৰ্মা পূজাৰ আনন্দৰ মাজতে ভয়ংকৰ পথ দুৰ্ঘটনা, থিতাতে মৃত্যু 2 পুৰুষ মহিলাৰ, আহত হয় কেইবাজনো লোক। টিংখাঙৰ কুঁৱৰীগাঁৱত পথৰ দাঁতিত থকা কাটাতাঁৰত খুন্দামাৰি ৰাজপথত বাগৰি পৰে এখন ইক' বাহন। নাহৰকটীয়াৰ পৰা টিংখাং অভিমুখে আহি আছিল AH06AG3176 নম্বৰৰ ইক' বাহনখন। বিশ্বকৰ্মা পূজাৰ নিশা ৰাজ্যৰ এগৰাকী আগশাৰীৰ ক্ৰীড়া সংগঠকে সুৰাপান কৰি পথ দুৰ্ঘটনা কৰাৰ এক ঘটনা সংঘটিত হৈছে। সোমবাৰে নিশা প্ৰায় 9:45 পৰা 10 বজাৰ ভিতৰত চান্দমাৰী উৰণীয়া সেতুত সংঘটিত হৈছে এই দুৰ্ঘটনা। দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে ক্ৰীড়া সংগঠকগৰাকীয়ে চলাই অহা টয়োটা বাহনখনত থকা 6টাকৈ এয়াৰবেগ খুলি যায়। জানিব পৰা মতে নিশা চান্দমাৰী উৰণীয়া সেতুত AS01FL8845 নম্বৰৰ এখন ছুইফ্ট ডিজায়াৰ বাহনত পাছফালৰ পৰা খুন্দামৰা AS01EA1964 নম্বৰৰ টয়োটা বাহনখনে প্ৰায় 15 মিনিটৰ পাছত বাহনখনৰ দুৱাৰ খুলি ওলাই আহে চালকগৰাকী। তাৰ পাছতে স্পষ্ট হয় দৰাচলতে দুৰ্ঘটনা সংঘটিত কৰা ব্যক্তিজন অসম টেনিছ সন্থাৰ সম্পাদক অংকুশ দত্ত। নগাঁও চহৰৰ হয়বৰগাঁও আৰক্ষী চকীৰ সন্মুখতেই দিন দুপৰতেই সংঘটিত হ'ল চাঞ্চল্যকৰ ডকাইতিকাণ্ড। নগাঁৱৰ হয়বগাঁৱৰস্থিত ICICI বেংকৰ পৰা নগদ 15 লাখ টকা উলিয়াই নিজৰ স্কৰ্পিঅ' বাহনত উঠাৰ লগে লগেই মুস্তফা ৰহমান নামৰ ব্যক্তিজনক দুজনীয়া ডকাইতৰ দলে মাৰণাস্ত্ৰ দেখুৱাই লুটপাট চলায়। ডকাইতৰ দলটোৱে মুস্তফাৰ স্কৰ্পিঅ' বাহনখনৰ আইনা ভাঙি টকা ভৰ্তি বেগ লৈ উঠাও হয়। ইয়াৰ পিছতেই মুস্তফাই ডকাইতৰ দলটোক খেদি যোৱাৰ চেষ্টা কৰে যদিও ব্যৰ্থ হয়। বাইকত অহা দুৰ্বৃত্তৰ দলটোৱে হয়বৰগাঁও আৰক্ষী চকীৰ কাষতে এই দুষ্কাৰ্য সংঘটিত কৰি নিৰ্বিঘ্নে পলায়ন কৰিবলৈ সক্ষম হয়। ঢকুৱাখানাত ক্ৰমাৎ বৃদ্ধি পাই আছে খাদ্য বিক্ৰিয়াত আক্ৰান্তৰ সংখ্যা। মংগলবাৰে পুনৰ 12গৰাকী ব্যক্তি নতুনকৈ আক্ৰান্ত হৈছে। 1 নং ঠেকেৰাগুৰি গাঁৱৰ শিশুৰ পৰা বৃদ্ধলৈ নতুনকৈ আক্ৰান্তসকলক হাৰ্হি ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি মংগলবাৰে ঢকুৱাখানা মহকুমা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে দুপৰীয়া পৰ্যন্ত গুৰুতৰভাৱে আক্ৰান্ত 7গৰাকীক ধেমাজি জিলা অসামৰিক চিকিৎসালয়লৈ উন্নত জৰুৰী চিকিৎসা প্ৰদানৰ বাবে প্ৰেৰণ কৰা হৈছে। 1 নং ঠেকেৰাগুৰি গাঁৱৰ ঘৰে ঘৰে খাদ্যত বিক্ৰিয়া হোৱাক লৈ চিন্তিত হৈ পৰিছে স্বাস্থ্য বিভাগ। নগাঁৱত আৰক্ষীৰ অভিযানত 4 চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ। জালিয়াতিৰে চিম কাৰ্ড উলিয়াই বিভিন্ন অসামাজিক কাৰ্যকলাপত জড়িত থকাৰ অভিযোগত নগাঁও জিলাৰ কচুৱা আৰক্ষী থানাৰ অন্তৰ্গত কচুৱা আৰু বটদ্ৰৱা থানাৰ এলেকাৰ পৰা আৰক্ষীয়ে 4জন লোকক গ্ৰেপ্তাৰ কৰিছে।